প্রায় পাঁচ মাহৰ বিৰতিৰ অন্তত অক্টোবৰৰ পৰা পৰ্যটকৰ বাবে মুকলিৰ সম্ভাৱনা বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান, যাক লৈ এতিয়া কাজিৰঙাত পৰ্যটন উদ্যোগীৰ যুদ্ধকালীন প্ৰস্তুতি। কাজিৰঙা জাতীয় অৰ্কিড উদ্যানত দেখা পোৱা গৈছে ন উদ্যমেৰে পৰ্যটকক আদৰাৰ ব্যাপক প্ৰস্তুতি চলিছে। নানা ৰঙী ফুলেৰে জাতিষ্কাৰ হৈ উঠিছে অৰ্কিড উদ্যান। 2023-24 পৰ্যটন বৰ্ষত পৰ্যটকে জৈৱ বৈচিত্ৰৰে মেটমৰা সম্ভাৰ স্বৰূপ কাজিৰঙা অৰ্কিড উদ্যানৰ নতুন কেইবাটাও সংযোজন লাভ কৰিব। বহুকেইটা মিউজিয়াম, উত্তৰ পূৰ্বাঞ্চলৰ 80 বিধ সংৰক্ষিত বাঁহৰ বাগিচা, প্ৰাকৃতিক পৰিৱেশৰ মাজত সময় অতিবাহিত কৰাৰ লগতে আপুনি লাভ কৰিব নিশাৰ সাংস্কৃতিক অনুষ্ঠান, থলুৱা খাদ্য সম্ভাৰকে ধৰি মুঠ 22টা পৰ্যটন সমল। উল্লেখ্য যে নৱবৰ্ষৰ সম্পূৰ্ণ হোৱা অৰ্কিড উদ্যানে এতিয়া পূৰ্ণাংগ পৰ্যায়ত উপনীত হৈ পৰিছে। কাজিৰঙালৈ অহা দেশী বিদেশী পৰ্যটকৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰা উদ্যানখন 2023-24 পৰ্যটন বৰ্ষৰ বাবে মুকলি হ'ব আগন্তুক 1 অক্টোবৰৰ পৰা। বিগত পৰ্যটন বৰ্ষত 24 লাখ টকা লাভ হোৱা অৰ্কিড উদ্যানত এইবাৰ ন উদ্যমেৰে পৰ্যটকক আদৰিবলৈ প্ৰস্তুত হোৱাৰ কথা উল্লেখ কৰিলে অখিল গগৈয়ে। আমাৰ আচলতে এইবাৰ 9ম বছৰত ভৰ্তি আমি ভৰি দিম, আৰু ইমান দিনৰ পৰ্যটনৰ যি অভিজ্ঞতা সেই অভিজ্ঞতাৰ ভিত্তিত এইবাৰ আমি খুব মেচিয়ৰ ৰূপ এটাত আমাৰ পাৰ্কখন পৰ্যটকৰ কাৰণে উলিয়াই দিব পাৰিম বুলি ভাবিছোঁ। আচলতে কাজিৰঙাত এই মুহূৰ্তত বোধহয় আটাইতকৈ পপুলাৰ পৰ্যটন কেন্দ্ৰটো হ'ল কাজিৰঙা অৰ্কিড পাৰ্ক, আৰু গোটেই অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ই এটা আকৰ্ষণৰ খুব কেন্দ্ৰবিন্দুত পৰিণত হৈছে। আমি বেছিকেলি ইয়াত অসমীয়া জাতিটোৰ সমগ্ৰ যিমানবিলাক আমাৰ জাতি জনগোষ্ঠী আছে, জাতি জনগোষ্ঠীৰ জীৱন যাত্ৰাটোক, যাক ইংৰাজীত ৱে অৱ লাইফ বুলি কয় বা কালচাৰ বুলি কয়, সেই ৱে অৱ লাইফটোক আমি প্ৰদৰ্শন কৰোঁ। অসমীয়া মানুহৰ ব্যৱহাৰ কেনেকুৱা তাৰ পৰা আমি ষ্টাৰ্ট কৰোঁ, অসমীয়া মানুহৰ সম্পদ কি কি আছে, কিন্তু বায়'ডাইভাৰ্চিটিৰ পৰা আৰম্ভ কৰি কালচাৰেল প্ৰপাৰ্টিলৈকে আমাৰ সকলোবিলাক বস্তুক আমি প্ৰদৰ্শন কৰোঁ। আমি অৰ্কিডৰ পৰা অসমৰ হেৰাই যোৱা বনৌষধিজোপালৈকে, বাঁহজোপাৰ পৰা আমাৰ একেবাৰে ফুলজোপালৈকে প্ৰত্যেকটো সামগ্ৰী আমি ইয়াতে প্ৰদৰ্শন কৰিবৰ কাৰণে, মানুহক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰোঁ। আৰু আমাৰ পৰ্যটনৰ এটা প্ৰধান থিয়ৰি হ'ল যে আমি ইয়াত এটা সদায় পৰ্যটনৰ লগত এটা হিউমেন টাচ এটা দিওঁ। মানে ধৰক আপোনাৰ এটা আৰ্কিঅলজিকেল ছাইট বা এটা মিউজিয়াম এনেই চাই থাকিলে সেইটো ধৰক এইটো বাঁহৰ সামগ্ৰী, কাঠৰ সামগ্ৰী বা পকী সামগ্ৰী এটা, ইটা চপৰা এনেকুৱা হয়। কিন্তু তাক যেতিয়া তাৰ হিষ্ট্ৰীটো, তাৰ লগত জড়িত মিথবিলাক, তাৰ লগত জড়িত মানুহৰ কালচাৰটো, এই গোটেইবিলাক আমি প্ৰদৰ্শন কৰি দিওঁ, তেতিয়াহ'লে সেইটো পৰ্যটকৰ কাৰণে এটা সাংঘাটিক ইণ্টাৰেষ্টিং বস্তুত পৰিণত হয়। পৰ্যটকসকলে তেতিয়া অসমীয়া জাতিটোক ভালকৈ উপলব্ধি কৰি যায়, এই জাতিটো কি, ইয়াৰ হিষ্ট্ৰী, ইয়াৰ সভ্যতা, ইয়াৰ গৌৰৱ, ইয়াৰ প্ৰাইড, এই আটাইবিলাক উপলব্ধি কৰি যাব পাৰে। আমি বেছিকেলি কাজিৰঙা অৰ্কিড পাৰ্কক সেই কামটো কৰোঁ। পিয়ুষ দাস, লোকেলিটিন কাজিৰঙা।